Asur Dokhorot, Dibrugor, Bishwavidyalayor Chhatro Ekata Sabha, Sabhapati aru Sampadokor Potot, Asu Somorthito Prarthir Joylabh, Sabhapati Potot, Bikash Misongor Joylabh aru Sadharan Sampadok Potot, Obhilash Shaikiyar Joylabh, Falafol Ghoshonar Pisotei, Bijoyi Prarthir Somorthonor, Somorthokokolor Ullah Dekhibole Poa Goise. এই মুহূৰ্তত আপোনালোকক লৈ যাব বিচাৰিছো ডিব্ৰুগড় বিশ্ববিদ্যালয়লৈ উপস্থিত আছে আমাৰ সাংবাদিক টমাস বুঢ়াগোহাঁই পুনে পুনে টমাস আপোনাৰ ওচৰলৈ যাব বিচাৰি মাজে যেতিয়া ছাত্ৰ একতা সভাৰ নিৰ্বাচনৰ ফলাফল ঘোষণা কৰা হৈছে তাৰ পাছতে দেখিবলৈ পোৱা গৈছে উৎফুল্লিত হৈ পৰিছে একসকল আছো সমৰ্থিত প্ৰাৰ্থীৰ মাজত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ ইতিমধ্যে ফলাফল ঘোষণা হৈছে আৰু ইয়াৰ 18টা পদৰ ভিতৰত 15টা পদতে আছো দখল কৰিবলৈ সক্ষম হৈছে ইয়া পৰিবেশটো দেখাবলৈ চেষ্টা কৰিছো ইয়াত আনন্দ উল্লাসৰ পৰিবেশ সৃষ্টি হৈছে আৰু যিসকল পাৰ্টি জয়ী হৈছে তেওঁলোকক মই মতামত লবলৈ চেষ্টা কৰিম আৰু ইতিমধ্যে আমি দেখিছো যে 18টা পদৰ ভিতৰত 15টা পদে সদৌ অসম ছাত্ৰ সন্থা দখল কৰিবলৈ সক্ষম হৈছে মই এফালে কথা যাব চেষ্টা কৰিম কোনটো পদত জিকিছা মই সমাজসেৱা সম্পাদক ছ'চিয়েল ছাৰ্ভিচ ছেক্ৰেটৰী আপুনি মই আন্তঃগ্ৰীয়া সম্পাদক হিচাপে বিশ্ববিদ্যালয়খন কৰিবলগীয়া যথেষ্ট কাম আছে কি কৰে কি কৰিবলগীয়া কাম আছে কেনেকৈ আগবঢ়াই নিবা বিশ্ববিদ্যালয়খন পৰিকল্পনা হ'লে মোৰ বহুতো পৰিকল্পনা আছে কিন্তু আগন্তুক সময়ত গৈ মই যাতে কামবোৰ সফলভাৱে কৰি তাৰে সকলোৱে আশীৰ্বাদ বিচাৰিম তুমি কোনটো পদত জয়ী হৈছা মই সাধাৰণকৈ সম্পাদক অৰ্থাৎ জেনেছপ'ৰ ছেক্ৰেটাৰী পদত জয়ী হৈছোঁ নমস্কাৰ মই সহকাৰী সাধাৰণ সম্পাদক পত্নী নিজৰ পাৰ্থিত্ব আগবঢ়াইছিলোঁ আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়সমূহ ছাত্ৰ ছাত্ৰীৰ আশীৰ্বাদত মই এই পদটোত জয়যুক্ত হৈছোঁ আৰু সকলোৰে মই আপোনালোকৰ এই চেনেলটো যোগেদি ধন্যবাদ জনাইছোঁ আগন্তুক দিনত বিশ্ববিদ্যালয়ত কৰিবলগীয়া যথেষ্ট কাম আছে হোষ্টেলৰ ক্ষেত্ৰত হওক বা বিভিন্ন ক্ষেত্ৰত উন্নয়নৰ ক্ষেত্ৰত বহুতখিনি কাম আছে সেই ক্ষেত্ৰত কেনেকৈ আগবঢ়াই নিবা বা কি কি কৰিবা ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ সকলো ছাত্ৰ ছাত্ৰীৰ যিটো সমস্যা আছে সেই সকলো সমস্যা মোৰ সমস্যা গতিকে ছাত্ৰ ছাত্ৰীসকলৰ যিমানখিনি সমস্যা আছে সেই সমস্যাৰ সমাধান কৰাটো মোৰ প্ৰথম দায়িত্ব হ'ব আৰু এয়া মোৰ সমূহ বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ ওচৰত প্ৰতিশ্ৰুতি হয় ইতিমধ্যে যিসকল পাৰ্টি জয়ী হৈছে তেওঁলোকৰ মাজত এটা উল্লাস উদ্দীপনা দেখা পোৱা গৈছে আমি কথা পাতিবলৈ চেষ্টা কৰিম পুনৰ কোনটো পদত জয়ী হৈছে আপুনি মই তৰ্ক আলোচনা সম্পাদকৰ পদত জয়ী হৈছোঁ মোৰ নাম মৃদুপৱন দত্ত আৰু মই ভাবোঁ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজে যি আজি স্নাতকোত্তৰ মহলা ছাত্ৰ একতা সভা গঠন কৰিলে সেই স্নাতকোত্তৰ মহলা ছাত্ৰ একতা সভাই ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ হকে কাম কৰি যাওক আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ক এখোজ আগুৱাই নিয়াত সহায় কৰক জিকা সকলো পাৰ্টিলৈ NDT20 তৰফৰ পৰা অভিনন্দন থাকিম আপুনি কি পদত জিকিছে আৰু আগন্তুক দিনত কেনেকৈ আগবঢ়াই নিব মই আজি সভাপতি পদত নিৰ্বাচিত হ'লোঁ আৰু বিগত বৰ্ষত আমি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ বিভিন্ন সমস্যাবোৰ আমি দেখি আহিছিলোঁ আৰু সেই সমস্যাবোৰৰ সমাধান কৰিবৰ কাৰণে আজি আমি ডিব্ৰুগড় ওলাই আহিছিলোঁ আৰু সেয়েহে অনাগত দিনত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে আমাৰ ওপৰত থকা যিটো আশ্বাস বিশ্বাস সেইবোৰ সকলোকে সাঙুৰি লৈ আগন্তুক দিনত কাম কৰি যাম বুলি মই আজি প্ৰতিশ্ৰুতিবদ্ধ আপোনালোকৰ ওপৰত আশ্বাস ৰাখি বিশ্বাস ৰাখি আপোনালোকক জিকাই আনিছে আজি কি ক'ব হয় হয় আমি নিৰ্বাচনত অহাৰ আগতে নিৰ্বাচন নমাৰ আগতে আমি বহুতো আমাৰ কৰ্মসূচী আছিলে আৰু সেই কৰ্মসূচীসমূহ অনাগত দিনত আমি পূৰণৰ বাবে যৎপৰোনাস্তি চেষ্টা কৰি যাম ধন্যবাদ হয় যিসকল জয় প্ৰাৰ্থী আছে তেওঁলোকৰ মাজত আনন্দ উল্লাস ইতিমধ্যে পৰিলক্ষিত হৈছে মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ ইয়াৰ বাহিৰৰ পৰিৱেশটো ইয়াত যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ মাজত যথেষ্ট আনন্দ দেখা পোৱা গৈছে ইতিমধ্যে সদৌ অসম ছাত্ৰ সন্থাৰ দখলত গৈছে ডিব্ৰুগড় ইউনিভাৰ্চিটি ছাত্ৰ একতা সভা কি কয় এজন আচুৰ্কণ হিচাপে এয়া আচলতে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে যিটো প্ৰগতিশীল চিন্তা সেই প্ৰগতিশীল চিন্তাৰ পৰিচায়ক হিচাপে আজি দিনটো পৰিগণিত হৈছে আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ যিটো জাতীয়তাবাদী চিন্তা এই জাতীয়তাবাদী চিন্তাৰ আচলতে বিশ্ববিদ্যালয়ৰ প্ৰতিষ্ঠাকালৰ পৰা ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ জাতীয়তাবাদী চিন্তাৰ আচলতে গুৰুত্ব আছে গতিকে সেই কথাটি পুনৰবাৰ প্ৰমাণিত হ'ল যে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজে এখন শক্তিশালী ছাত্ৰ একতা সভা বিচাৰিছে আৰু এইখিনিয়ে হয় মই ইয়াৰ পৰিৱেশটো পুনৰ দেখুৱাবলৈ চেষ্টা কৰিছোঁ আনন্দ ফূৰ্তি ইয়াত পৰিৱেশ দেখা পোৱা গৈছে আৰু পুৱা ভাগতে 8 বজাৰ পৰা ইয়াত যিহেতু ইয়াত টমাছ এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ আৰু টমাছে আমাক সেয়া ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰিৱেশ দেখুৱালে আজি যিহেতু ডিব্ৰুগড় বিশ্ববিদ্যালয়ত ছাত্ৰ একতা সভাৰ নিৰ্বাচনৰ ফলাফল ঘোষণা কৰা হৈছে 18টা পদৰ ভিতৰত 15টা পদতে এই আছোৱে জয়লাভ কৰিবলৈ সক্ষম হৈছে তাৰ পাছতে দেখিবলৈ পোৱা গৈছে যিসকল সমৰ্থিত প্ৰাৰ্থী সেইসকলৰ মাজত এনেদৰে এতিয়া আনন্দ উল্লাস কৰা পৰিলক্ষিত হৈছে এইসকল ছাত্ৰ ছাত্ৰীৰ মাজত আমাক সেই পৰিৱেশ দেখুৱালে আমাৰ সাংবাদিক টমাছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত